নমস্কাৰ মই মজিদ তৰা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে ৰাজ্য চৰকাৰে প্ৰকাশ কৰিলে নতুন এছঅপি। নতুন এছঅপিত কি আছে চাওঁ আহক। ৰাজ্যৰ কোভিড পৰিস্থিতি আৰু অধিক উন্নীত হোৱাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে আজিৰ পৰাই কাৰ্যকৰী হোৱাকৈ নতুন এছঅপি জাৰি কৰিছে। ৰাজ্য চৰকাৰে জাৰি কৰা এছঅপিত কি আছে চাওঁ আহক। ৰাজ্যজুৰি নৈশ সান্ধ্য আইনৰ ক্ষেত্ৰত পুনৰ শিথিলতাৰ ব্যৱস্থা। নিশা 10 বজাৰ পৰা পিছদিনা পুৱা 5 বজালৈকে বলবৎ থাকিব সান্ধ্য আইন। ইতিপূৰ্বে নিশা 9 বজালৈকে সান্ধ্য আইন বাহাল আছিল। নিশা 9 বজালৈকে খোলা ৰাখিব পাৰিব কৰ্মক্ষেত্ৰ, ব্যৱসায়িক বাণিজ্যিক প্ৰতিষ্ঠান, হোটেল, ৰেষ্টুৰেণ্ট, ধাবা, ব্যৱসায়িক বাণিজ্যিক প্ৰতিষ্ঠান, বিক্ৰী কেন্দ্ৰ, শ্ব'ৰুম, গেলামালৰ দোকান, ফল মূল, শাক পাচলিৰ দোকান ইত্যাদি। ইতিপূৰ্বে নিশা 8 বজালৈকে আছিল এই সময়সীমা। মুকলি স্থানত আয়োজিত সভা সমিতি, সামাজিক বা ৰাজহুৱা অনুষ্ঠানত দুপালি কোভিড প্ৰতিষেধক লোৱা সৰ্বাধিক 50 গৰাকী লোকে ভাগ ল'ব পাৰিব। অৱশ্যে জিলা উপায়ুক্তৰ অনুমতিপ্ৰাপ্ত সভা সমিতি অনুষ্ঠানৰ লগতে বিবাহ বাহৰত আয়োজিত বিয়াৰ অভ্যৰ্থনা আদিত সৰ্বাধিক 200 গৰাকী লোকে অংশগ্ৰহণ কৰিব পাৰিব। সকলো অংশগ্ৰহণকাৰীয়ে দুপালি কোভিড প্ৰতিষেধক লোৱাটো বাধ্যতামূলক। ৰাজ্যৰ বিখ্যাত ধৰ্মীয় স্থানসমূহ যেনে কামাখ্যা মন্দিৰ, শিৱসাগৰৰ শিৱদৌল, আজানপীৰ দৰগাহ, হাজোৰ পুৱামক্কা আদিত প্ৰতি ঘণ্টাত দুপালি কোভিড প্ৰতিষেধক লোৱা সৰ্বাধিক 60 গৰাকী লোকৰ দৰ্শনত অনুমতি দিয়া হৈছে। আন ধৰ্মীয় স্থান দৰ্শনৰ ক্ষেত্ৰত ঘণ্টাত 40 গৰাকী লোকৰ বাবে অনুমতি দিয়া হৈছে। দুপালি কোভিড প্ৰতিষেধক লোৱা লোকৰ বাবেহে মুকলি থাকিব ধৰ্মীয় স্থানৰ চৌহদত প্ৰৱেশৰ সুযোগ। চিনেমা হলসমূহ মুকলি কৰিবলৈ অনুমতি দিয়া হৈছে। 50% আসনত দুপালি কোভিড প্ৰতিষেধক লোৱা দৰ্শকেৰে চিনেমা প্ৰদৰ্শন কৰিব পাৰিব, কিন্তু কোভিড প্ৰট'কল মানিব লাগিব। দুপালি কোভিড প্ৰতিষেধক লোৱা শিক্ষাৰ্থী, শিক্ষক, শিক্ষয়িত্ৰী, কৰ্মচাৰীৰে সকলো শিক্ষা প্ৰতিষ্ঠানত পাঠদানৰ অনুমতি দিয়া হৈছে। শিক্ষা বিভাগে ইতিমধ্যে পৃথকে এছঅপি জাৰি কৰিছে আৰু প্ৰয়োজন অনুসাৰে অতিৰিক্তভাৱে নিয়মাৱলী শিক্ষানুষ্ঠানসমূহলৈ পুনৰ আগবঢ়াব। সকলো শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে নিজ শিক্ষানুষ্ঠানৰ শিক্ষক, শিক্ষয়িত্ৰী তথা কৰ্মচাৰীসকলে কোভিড প্ৰতিষেধক গ্ৰহণ কৰাৰ বিষয়ে ৰাইজে দেখা পোৱাকৈ অনুষ্ঠান চৌহদৰ সন্মুখ ভাগত বেনাৰ লগাই ৰাখিব লাগিব। ভ্ৰাম্যমাণ থিয়েটাৰৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে ভ্ৰাম্যমাণ থিয়েটাৰৰে জড়িত সকলো পক্ষৰ সৈতে আলোচনা চলাই আছে। এই বিষয়ত মুখ্যমন্ত্ৰীয়ে শীঘ্ৰে সিদ্ধান্ত আগবঢ়াব। স্থায়ী প্ৰেক্ষাগৃহত 50% আসনৰ দৰ্শক আৰু কোভিড প্ৰট'কল মানি নাট প্ৰদৰ্শন কৰিব পাৰিব। শিল্পী, কলাকুশলী, দৰ্শক সকলোৱে দুপালি প্ৰতিষেধক ল'ব লাগিব। তাৰপিছৰ খবৰটি হৈছে উপনিৰ্বাচনত 4টা সমষ্টিত প্ৰাৰ্থী দিব কংগ্ৰেছে। অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলক এটাকৈ সমষ্টি এৰি দিব কংগ্ৰেছে। এই ঘোষণা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ। উপনিৰ্বাচনত 4টা সমষ্টিত প্ৰাৰ্থী দিব কংগ্ৰেছ দলে। মাজুলী সমষ্টিটো অসম জাতীয় পৰিষদ চমুকৈ এজেপিক এৰি দিয়াৰ সম্ভাৱনা আছে। ৰাইজৰ দলকে এৰি দিলে এটা সমষ্টি। এই ঘোষণা এপিচিচিৰ সভাপতি ভূপেন বৰাৰ। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই জনোৱা মতে 6টা সমষ্টিৰ 4টা সমষ্টিত দলে প্ৰাৰ্থী দিব। ইয়াৰ পূৰ্বে কংগ্ৰেছে অকলে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি কৈ আছিল যদিও উপনিৰ্বাচনৰ প্ৰাকখনত এই গুৰুত্বপূৰ্ণ ঘোষণা কৰে এপিচিচিৰ সভাপতি ভূপেন বৰাই। তাৰপিছৰ খবৰটি হৈছে ৰাজ্যসভাৰ সাংসদ হিচাপে নতুন দিল্লীত অসমীয়াতে শপত ল'লে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ৰাজ্যসভাৰ অধ্যক্ষ তথা উপৰাষ্ট্ৰপতি ভেংকায়া নাইডুৰ কাৰ্যালয়ত শুকুৰবাৰে কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যসভাৰ সাংসদ হিচাপে শপত গ্ৰহণ কৰে। সৰ্বানন্দ সোণোৱালে ভাৰতীয় সংবিধানৰ প্ৰতি আনুগত্য প্ৰকাশ কৰি আৰু দেশৰ একতা অখণ্ডতা অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত দায়বদ্ধতা প্ৰকাশ কৰি ঈশ্বৰৰ নামত শপত খাই অসমীয়া ভাষাত শপত বাক্য পাঠ কৰে। উল্লেখযোগ্য যে ৰাজ্যসভাৰ উপনিৰ্বাচনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছিল সৰ্বানন্দ সোণোৱাল আৰু কৃতজ্ঞতাৰ চিনস্বৰূপে সোণোৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী, বিজেপিৰ কেন্দ্ৰীয় সভাপতিক ধন্যবাদ জনাইছিল। সেইদৰে ৰাজ্যসভা নিৰ্বাচনত জয়ী হোৱাৰ প্ৰমাণপত্ৰ সংগ্ৰহ কৰাৰ সময়ত সৰ্বানন্দ সোণোৱালক সংগ দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই। উল্লেখযোগ্য যে ৰাজ্যসভাৰ সাংসদ নিৰ্বাচিত হোৱাৰ পিছতে সৰ্বানন্দ সোণোৱালে ত্যাগ কৰিছিল মাজুলী বিধানসভা সমষ্টিৰ বিধায়কৰ পদ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ
চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰ পিছৰ খবৰটিও হৈছে নতুন শিক্ষানীতি অনুসৰি 2023 চনৰ পৰা অসমৰ মহাবিদ্যালয়ত নাথাকিব একাদশ আৰু দ্বাদশ শ্ৰেণী। এই ঘোষণা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ। মহাবিদ্যালয়সমূহত নাথাকিব একাদশ আৰু দ্বাদশ শ্ৰেণী। সংবাদ মাধ্যমৰ আগত নতুন শিক্ষানীতিৰ সন্দৰ্ভত হ'বলগীয়া পৰিৱৰ্তনৰ বিষয়ে মন্তব্য কৰি এই কথা সদৰি কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ৰণোজ পেগুৱে কয় যে নতুন শিক্ষানীতি অনুসৰি 2023 চনৰ পৰা মহাবিদ্যালয়ত নাথাকিব একাদশ আৰু দ্বাদশ শ্ৰেণী। 2023 চনৰ পৰাই নতুন নিয়ম কাৰ্যকৰী হ'ব আৰু তাৰ আগতে সকলো উচ্চতৰ মাধ্যমিক বিদ্যালয়ত একাদশ আৰু দ্বাদশৰ কলা, বাণিজ্য আৰু বিজ্ঞানৰ লগতে ভকেচনেল ভালদৰে চলাবৰ বাবে প্ৰস্তুতি আগবঢ়োৱা হৈছে। সেই প্ৰস্তুতিৰ অংশ হিচাপে ইতিমধ্যে স্নাতকোত্তৰ শিক্ষকৰ বিজ্ঞাপন প্ৰকাশ পাইছে। তাৰোপৰি বিষয় শিক্ষকসমূহৰ সমস্যা দূৰ কৰাৰ বাবে বিশেষ ব্যৱস্থা লোৱা হ'ব বুলিও জনায় শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। তাৰ পিছৰ খবৰটিও হৈছে বিধায়ক শ্বেৰমান আলী বাংলাদেশীৰ ৰক্ষক, অক্ষমনীয় অপৰাধ কৰিছে শ্বেৰমানে। এই মন্তব্য সৌদ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জল কুমাৰ ভট্টাচাৰ্যৰ। শ্বেৰমান আলীক বাংলাদেশীৰ ৰক্ষক আখ্যা আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জল কুমাৰ ভট্টাচাৰ্যৰ। অসম আন্দোলনৰ শ্বহীদক ঘাতক বুলি কোৱা শ্বেৰমান আলীক চৰকাৰে গ্ৰেপ্তাৰ কৰিব লাগে বুলি মন্তব্য কৰে সমুজ্জল কুমাৰ ভট্টাচাৰ্যই। কংগ্ৰেছ দলে শ্বেৰমান আলীৰ বিৰুদ্ধে কি ব্যৱস্থা লয় সেয়া অসমৰ ৰাইজে চকু দিব বুলি মন্তব্য কৰে সমুজ্জল কুমাৰ ভট্টাচাৰ্যই। সমুজ্জল কুমাৰ ভট্টাচাৰ্যই কয় যে শ্বেৰমান আলীয়ে অক্ষমনীয় অপৰাধ কৰিছে। অসম চৰকাৰে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰি শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰক। তাৰ পিছৰ খবৰটিও হৈছে অসমত ক্ৰমান্বয়ে কমি আহিছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 303 গৰাকী লোকৰ দেহত ধৰা পৰিছে COVID-19 পজিটিভ। অসমত বিগত 24 ঘণ্টাত 47,515 গৰাকী লোকৰ ক'ভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 303 গৰাকী লোকৰ দেহত ধৰা পৰিছে COVID-19 পজিটিভ। আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 3 গৰাকী লোকৰ মৃত্যু হৈছে। তাৰ পিছৰ খবৰটিও হৈছে পূব লাডাখত বাহৰ পাতিছে জাক জাক চীনা সৈন্যই। শীতৰ সুযোগ লৈ পুনৰ ভাৰতীয় সেনাক আক্ৰমণৰ আশংকা কৰা হৈছে। শীতৰ আগমনৰ লগে লগে লাডাখৰ পূব অঞ্চলত চীনে গঢ়ি তুলিছে ব্যাপক সমৰসজ্জা। ভাৰতৰ বৈদেশিক দপ্তৰে চীনৰ এই সমৰসজ্জাৰ কথা প্ৰকাশ কৰিছে। ভাৰতৰ বৈদেশিক দপ্তৰৰ মুখপাত্ৰ অৰিন্দম বাগচীয়ে প্ৰকাশ কৰা মতে ভাৰতৰ সৈতে হোৱা আলোচনাৰ পিছতো চীনে লাডাখৰ পূব অংশৰ পৰা দেশখনৰ সেনা আঁতৰাই নিয়া নাই। ইয়াৰ বিপৰীতে চীনে পূব লাডাখত দেশখনৰ সৈন্যৰ সংখ্যা বৃদ্ধিহে কৰিছে। এনে পৰিস্থিতিত ভাৰতে উক্ত অঞ্চলত সৈন্যবল বৃদ্ধি কৰিবলৈ বাধ্য হৈছে বুলি বাগচীয়ে প্ৰকাশ কৰে। উল্লেখযোগ্য যে শীতৰ সময়ত লাডাখৰ উত্তাপ 0 ডিগ্ৰীৰো বহু তললৈ নামে। এনে পৰিৱেশৰ সুযোগ গ্ৰহণ কৰিয়েই চীনৰ সেনাই পুনৰ ভাৰতীয় সেনাৰ ওপৰত জঁপিয়াই পৰাৰ আশংকা কৰা হৈছে। এক কথাত লাডাখ সংকট সন্দৰ্ভত এতিয়া সম্পূৰ্ণৰূপে গলা নাই বৰফ। চীন আৰু ভাৰতৰ মাজত ইতিমধ্যে একাদশলানি আলোচনা অনুষ্ঠিত হৈছে যদিও লাডাখৰ পৰা আঁতৰি যোৱা নাই চীনৰ সেনা। চলিত বৰ্ষৰ 9 এপ্ৰিলত ভাৰত আৰু চীনৰ মাজত একাদশলানি আলোচনা অনুষ্ঠিত হৈছিল। তাৰ পিছৰ খবৰটিও হৈছে এয়াৰ ইণ্ডিয়াৰ নিয়ন্ত্ৰণ পুনৰ টাটা গ্ৰুপৰ হাতলৈ যোৱাৰ কথা অস্বীকাৰ ভাৰত চৰকাৰৰ। এয়াৰ ইণ্ডিয়াৰ নিয়ন্ত্ৰণ টাটা গ্ৰুপৰ হাতলৈ যোৱাৰ খবৰ অস্বীকাৰ কৰিছে ভাৰত চৰকাৰে। ভাৰত চৰকাৰৰ ইনভেষ্টমেণ্ট এণ্ড পাব্লিক এছেট মেনেজমেণ্ট বিভাগৰ সচিবে এই কথা অস্বীকাৰ কৰিছে। চৰকাৰে তেনে কোনো সিদ্ধান্ত গ্ৰহণ কৰিলে সেয়া সংবাদ মাধ্যমক জনোৱা হ'ব বুলি মন্তব্য কৰে তেওঁ। উল্লেখযোগ্য যে সংবাদ মাধ্যমত চৰকাৰী কোম্পানী এয়াৰ ইণ্ডিয়া এতিয়া টাটা গ্ৰুপৰ নিয়ন্ত্ৰণলৈ আহিব বুলি প্ৰকাশ পাইছিল খবৰ। এয়াৰ ইণ্ডিয়াৰ বিক্ৰী প্ৰক্ৰিয়াত টাটা গ্ৰুপে আটাইতকৈ বেছি মূল্য লগাই বিট জিকিছে বুলি প্ৰকাশ পাইছিল বাতৰি। সংবাদ প্ৰতিষ্ঠান ব্লুমবাৰ্গৰ ৰিপৰ্টত কোৱা হৈছিল যে এয়াৰ ইণ্ডিয়াৰ বাবে পেনেল টাটা গ্ৰুপক নিৰ্বাচিত কৰিছে। আগন্তুক সময়ত চৰকাৰে শীঘ্ৰে এই ঘোষণা কৰাৰ সম্ভাৱনা আছে। ইয়াৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভাৰত চৰকাৰে। ভাৰত চৰকাৰৰ ইনভেষ্টমেণ্ট এণ্ড পাব্লিক এছেট মেনেজমেণ্ট বিভাগৰ সচিবগৰাকীয়ে কয় যে এয়াৰ ইণ্ডিয়াৰ বিনিয়োগৰ সম্পৰ্কত ভাৰত চৰকাৰৰ দ্বাৰা বিত্তীয় বিধ অনুমোদনৰ সংকেত দিয়া মিডিয়া ৰিপৰ্ট অসত্য।